समूह दर्शकक आमि स्वागतम जनाइछो द क्रस करेन्टे অসমৰ বিভিন্ন ক্ষেত্ৰৰ বিভিন্ন ব্যক্তিৰ হৈতে এটা মুখামুখি অনুষ্ঠানৰ আয়োজন কৰিবলৈ আগবাঢ়িছে আৰু অনাগত সময়ত আমি বিভিন্ন ব্যক্তিৰ হৈতে মুখামুখি অনুষ্ঠানত ব্যক্তিগতভাৱে লগ ধৰিম তেওঁলোকৰ ক্ষেত্ৰখনৰেই হওক বা বিভিন্ন ক্ষেত্ৰৰ বিভিন্ন কথা পাতিম আৰু ঠিক তেনেধৰণে আজি আমাৰ প্ৰথমটো অনুষ্ঠান এই ধৰণৰ মুখামুখি শিক্ষকত আজি প্ৰথম অনুষ্ঠানত ক্রস কারেন্টৰ দৰ্শকৰ সমুখত ক্রস কারেন্টৰ দৰ্শকসকলৰ বাবে আমি লৈ আহিছো UPPLৰ সভাপতি অসমৰ ছাত্র ৰাজনীতিৰ বহুদিনীয়া এখন চিনাকি মুখ প্ৰমোদ বৰ ডাঙৰিয়াক মই প্ৰমোদ বৰ ডাঙৰিয়াক আমাৰ অনুষ্ঠানলৈকে স্বাগতম জনাইছো আৰু আমি আশা কৰিছো আমি অলপ সময় কথা পাতিম আপোনাৰ লগত মূলত আপোনাৰ দলৰ বিষয়ে তাৰ লগতে আপোনাৰ দলীয় আদৰ্শ আৰু আপুনি এই অহা যি দিন এই অহা যি সময় সেই সময়খিনি সম্পৰ্কেও কিছু কথা আমি পাতিম আৰু আশা কৰিছো আপুনিও আপোনাৰ কথাখিনি ৰাইজৰ সমুখত জনাব পাৰিব পোনপ্ৰথমতে প্ৰমোদ বৰডাঙৰীয়া আমি এটা কথা সুধিব খুজিছোঁ যে মোৰ যিমান দূৰ মনত পৰে 1968 চনত PCTA ফৰ্ম হৈছিলে আৰু তেওঁলোকে উদয়াচলৰ দাবীটো লৈ আৰম্ভ কৰিছিলে আৰু সেই দাবীক লৈ আন্দোলন বা বিভিন্ন প্ৰতিবাদ স্মাৰক পত্ৰলৈ আৰম্ভ হৈছিলে কথাবোৰ অলপ উত্তৰ প্ৰস্তৰলৈকেও গৈছিলে আৰু তাৰপিছত এই উদয়াচল বা PTCAৰ এজন অন্যতম এজন মূল কাণ্ডাৰী চৰণ নাৰ্জাৰী ডাঙৰীয়া তেখেতে লিখি থৈ গৈছে যে PTCAৰ এই আন্দোলনটোক ইন্দিৰা গান্ধী বা সেই সময়ৰ প্ৰধানমন্ত্ৰীয়েও খুব এটা ভাল চকুৰে চাইছিলে বা তেওঁ এটা সমৰ্থন বা উৎসাহ প্ৰদান কৰিছিলে আৰু তাৰ বিপৰীতে আফচুৰ যি মুভমেণ্টটো সেই আন্দোলনটোক ঠাণ্ডা কৰিবলৈকে হিতেশ্বৰ শইকীয়াৰ সৃষ্টি বুলি স্বৰ্ণ নাৰ্জাৰীয়ে প্ৰায় অভিযোগ কৰাৰ দৰে কৰি থৈ গৈছে আপুনি কি ক'ব খোজে সেইখিনি সময়ৰ বিষয়ে নাই স্বৰ্ণ নাৰ্জাৰী বা সমৰ ব্ৰহ্ম চৌধুৰী যি স্বনাম আমাৰ কি স্মৰণীয় ব্যক্তি বা আমাৰ কাৰণে এটা সন্মানীয় ব্যক্তি সেইসকলে এটা আন্দোলন আৰম্ভ কৰিছিলে মই তেখেতসকলক শ্ৰদ্ধা কৰোঁ যিটো কথা এইটো কোৱা হৈছে কি হিতেশ্বৰ শইকীয়াই এফচু আন্দোলনটো মানে এইটো মুখিমূৰ কৰিবলৈ কৰা হৈছে সেইটো বাস্তৱত সেইটো নহয় কাৰণ সেই সময়ত যিটো মুভমেণ্ট চলি আছিলে আৰু ছ'চিয়েল প্ৰব্লেমছবিলাক যিখিনি আছিলে সেই ছ'চিয়েল প্ৰব্লেমছখিনি এড্ৰেছ কৰাৰ কাৰণে তেখেতসকলৰ যিটো মুভমেণ্ট ইয়াত মানুহৰ ৰাইজৰ বা সাধাৰণ মানুহৰ যিটো এক্সপেক্টেশ্যন সেইটো সেই মুভমেণ্টে মানে এটা দিক দিব পৰা নাছিলে তো এটা সময়ত আহি আহি অলপ ডাইৰেকশ্যন লেছ নিচিনা হৈ গৈছিলে আৰু লিডাৰসকলৰ যিটো মানে মুভমেণ্ট কৰাৰ যিটো স্পিৰিট সেইটো লৈ পেলাই মানুহবিলাকৰ কনফিডেণ্টটো প্ৰায় হেৰাই গৈছিলে আৰু সেইকাৰণে এনেকুৱা এটা সময়ত উপেন্দ্ৰনাথ ব্ৰহ্মই আমি পিতৃ বৰদফা উপেন্দ্ৰনাথ ব্ৰহ্মই এফচুৰ প্ৰেচিডেণ্ট হোৱাৰ পিছত তেখেতে এই মুভমেণ্টটো লিড ল'লে আৰু মেইনলি 91 চাৰ্টাৰৰ ডিমাণ্ড আছিলে য'ত নেকি স্কুল কলেজ বিভিন্ন অফিচ বিচৰাৰ দাবীবিলাক আছিলে এইটো এটাৰ পিছত আনটো চালেই গম পাব আপোনালোকে নাই সেইখিনি ধৰক ইতিহাসখিনি আপুনি যিটো কৈছে তেওঁলোকৰ প্ৰতি সন্মান ৰাখি যে প্ৰাসংগিকতাটো কিছু পৰিমাণে হেৰাই গৈছিল যিটোৰ কাৰণে আফচুৰ দাবীখিনি শক্তিশালী হৈ আহিলে বা পৃথক বড়োলেণ্ডৰ দাবীটো আহিলে কিন্তু এতিয়া পৃথক বড়োলেণ্ডৰ দাবীৰ কথা ইমান দিনে কয় আফচুৱে আজি BTRত কিয় সামৰণি মাৰিলে নাই এফচুৱে সামৰণি মাৰা বুলি আপুনি চাওক 93 BSC হৈছে হয় তেতিয়াও সেই প্ৰশ্ন আছিলে কিয় সামৰণি মাৰিলে কিন্তু BSC গঠন হ'ল ইয়াৰ পিছত পুনৰ আন্দোলন হ'ল পিছত BTC গঠন হ'ল সেই সময়তো একে প্ৰশ্ন কি কিয় সামৰণি মাৰিলে এতিয়া BTR চুক্তি হ'ল এই সময়তো একে প্ৰশ্ন তো এতিয়া যিটো প্ৰশ্ন আহিছে এইটো স্বাভাৱিকতে আহিছে এইটো দুটা কাৰণত প্ৰশ্নটো আহিব পাৰে কি এটা হ'ল আকৌ আন্দোলন কৰিব নেকি হয় এটা মনোভাৱ আহিছে অসমৰ ৰাইজৰ এটা খুব ডাঙৰ প্ৰশ্ন আকৌ আন্দোলন হ'ব নেকি আপোনালোকে শাসন পোৱাৰ পিছত আকৌ আন্দোলন হ'ব নেকি ছেকেণ্ডটো হ'ল কি এইখিনিতে কিয় ছেটিছফাইড হ'ল হয় তো দুটা প্ৰশ্নই আহিব এতিয়া চাওক আপুনি এটা মুভমেণ্টটো যিসকলে মুভমেণ্ট কৰে সেইসকলে সেই মুভমেণ্টটো মানে বুজি পায় মুভমেণ্ট নকৰা মানুহবিলাক বুজি নাপায় মই এনেকুৱা কোৱা নাই মুভমেণ্ট নকৰাবিলাকো বুজি পায় কিন্তু মুভমেণ্ট কৰা মানুহবিলাকৰ তাত এটা ৰেছপনচিবিলিটি থাকে কাৰণ এজন মানুহে অকলে মুভমেণ্ট কৰিব নোৱাৰে এজন মানুহে দোকান দিছে দোকানটো জুই লাগি গ'ল দোকানটো কিবা কাৰণত ভাঙি গ'ল সি এজনৰে যাব কিন্তু মুভমেণ্ট এটা মানে খাৰা কৰাটো থিয় কৰাটো সেইটো বহুত ডাঙৰ কাম আৰু সেই মুভমেণ্টটো এটা ভাল এটা ফল বা এটা চলুচন এটা গ'ল তালৈকে লৈ যোৱাটো বিৰাট ডাঙৰ এটা চেলেঞ্জ বহুত সময়ত কি কয় মানুহবিলাক মুভমেণ্টটো বুজি নাপায় মুভমেণ্টৰো এটা লাইফ থাকে
আপুনি যদি মুভমেণ্টটোক মানে এনে মুভমেণ্ট এটা বুলি পেলাই আপুনি যদি যা তাই ব্যৱহাৰ কৰিব বিচাৰে, মই মুভমেণ্ট কৰিছোঁ, মুভমেণ্টক ইউজ কৰি মই ইটো কৰিম ইটো কৰিম, মুভমেণ্টটো ধ্বংস হৈ যাব। তো এই মুভমেণ্টটোৰ টাৰ্গেটটো কি, অবজেক্টিভটো কি, এটা ফল মানে আপোনালোকে ভাবে যে এই অবজেক্টিভটোৰ এটা ষ্টেপ আপোনালোকে পাৰ কৰিলে ভিটিআৰ চুক্তিৰে? ডেফিনেটলি কি এনেইটো মুভমেণ্টৰ নামত মুভমেণ্ট কৰা নহয়, বা এনেকুৱা শত্ৰুও নহয় যে আমি অসমখন মানে ভাঙিলে শান্তি হ'ব, ভাৰতখন ভাঙিলেও শান্তি হ'ব, কোনোবাই এতিয়া ছভাৰিন বিচাৰি আছে, হ্যাঁ বিচাৰি আছে না বিচাৰি আছে, আৰু দহজনেদিও বিচাৰিম আমি, বিশজনেদিও বিচাৰিম। কিন্তু ইয়াৰ এটা ছাইড এফেক্ট এটা আছে, ইয়াৰ এটা কনচিকুৱেঞ্চেছ আছে, ইয়াৰ এটা মানে নেগেটিভ এটা ইম্পেক্টো আছে। তো এই গোটেই বস্তুটো চাই পেলাই আজি এটা পৰিৱেশ বনিছে কি একৰ্ড কৰিব লাগে, আণ্ডাৰগ্ৰাউণ্ড মুভমেণ্টটো এটা ফিনিচিঙত আনিব লাগে, ৰাইজে শান্তি বিচাৰিছে, উন্নয়ন হোৱা নাই, এই গোটেই বস্তুটো লৈ পেলাই এটা পৰিৱেশ হৈছে কি একৰ্ড কৰিব লাগে, আৰু সেইকাৰণে আমি একৰ্ডটো আমি বুজি পাইছোঁ। তেতিয়াহ'লে আমি এটা কথা একেবাৰে ডাইৰেক্টলি আপোনাক সুধিব খুজিছোঁ খুব পোনপটীয়াভাৱে, যে আপোনাৰ মতে পৃথক বড়োলেণ্ড সম্ভৱ হয়নে নহয়? চাওক মানে কথাটো আপুনি এইকাৰণে সুধিছোঁ মই যে হয় নে নহয়। হয় নাই চাওক, এইটো বস্তুটো আপুনি পৃথক ৰাজ্য বা ছভেৰিন হয় এইটো ডিপেণ্ড কৰিব এটা শাসন যন্ত্ৰৰ ওপৰত। তো আপুনি চাওক পৃথিৱীত 5,000 মানুহ দিয়ে এটা দেশ আছে, ক্ষুদ্ৰ ক্ষুদ্ৰ দেশ আছে, মানে বহুত কম কম জনসংখ্যা দিয়ে দেশ আছে। তো এনেকুৱা কিয় হ'ল বাৰু? এইটোৱে কাৰণতে হ'ল কি, এটা হ'ল আমাৰ ৰাইট আছে, যিটো ৰাইটটো আজি UNO ৰিকগনেশ্যন দিছে, আনটো হ'ল আমাৰ নেচাৰেল ৰাইট আছে। হয়, তো আপুনিও ময়ো জন্মৰ পৰাই ইণ্ডিপেণ্ডেণ্টলি থাকিব বিচাৰোঁ, সেইটো মানুহৰ নেচাৰ এটা। তো এতিয়া কি হয় মানে ক'ৰবাত যদি ছাপ্ৰেশ্যন অপ্ৰেশ্যন এনেকুৱা ফিল হয় যে আমাক মানে কোনোবাই শাসন কৰিছে, শোষণ কৰিছে, বঞ্চনা কৰিছে, যিকোনো টাইমতে যিকোনো অঞ্চলতে মুভমেণ্ট আহিব পাৰে। হয়, তো সেইকাৰণে এতিয়া আমাৰ এই যিটো বৰ্ডাৰসকলৰ মুভমেণ্ট সেইটোও পৃথক নহয়, ভাৰতৰ বিশ্বৰ আন মুভমেণ্টৰ লগত সেইটো একে মুভমেণ্ট। চ' বাকী মুভমেণ্টবিলাক যেনেকৈ ফিনিচিং হৈছে এই মুভমেণ্টৰো এনেকুৱা ফিনিচিং হ'ব। তো সেইকাৰণে এইটো দুটা কথাত ডিপেণ্ড কৰিব, এটা হ'ল শাসনযন্ত্ৰৰ ওপৰত, এক দুইটো হ'ল এস্পিৰেশ্যনৰ ওপৰত। আমাৰ মানুহখিনিয়ে কিমান এস্পিৰেশ্যন কৰে, আজি অসমত আলফা এতিয়াও মানে আন্দোলন কৰি আছে, আছু আন্দোলন কৰি আছে, বিভিন্ন জাতীয় সংগঠনবিলাক আন্দোলন কৰি আছে, ছ'চিয়েল মুভমেণ্ট কৰি আছে, ইয়াত পলিটিকেল মুভমেণ্ট হৈ আছে। তো এইবিলাক মুভমেণ্টটো কি হৈছে কি, এটা ছেকশ্যনৰ মানুহে ফিল কৰিছে কি আমি বৰ্তমানৰ যিটো ডেভেলপমেণ্ট বা যিটো শাসন বা যিটো ছিষ্টেম চলি আছে ইয়াৰ লগত আমি কনভিন্স নহয়, আমি হেপী নহয়। গতিকে কোনো এটা মুভমেণ্টটো আপুনি প্ৰেডিক্ট কৰিব নোৱাৰে কি এইটো আকৌ আহিব আকৌ নাহে। এতিয়া LTT মুভমেণ্টটো ক্ৰাছ কৰি দিলে, কালি আহিব না নাহে কোনো ক'ব নোৱাৰে। হ'ব, কাশ্মীৰটো আমি নিবিচাৰিলেও কালি কি হ'ব আপুনি ক'ব নোৱাৰে। হয় ঠিক আছে, আমি এটা সম্পূৰ্ণ বেলেগ প্ৰসংগলৈকে আহিছোঁ, এইটো একেবাৰে আপোনালোকৰ আপকামিং ইলেকশ্যনৰ ইলেকশ্যন আহি আছে, এতিয়ালৈকে ডেট ঠিক হ'ব পৰা নাই বৰ্তমান পৰিস্থিতিৰ কাৰণে, গতিকে এই প্ৰসংগটোলৈকে আহিছোঁ। এইটো BTADৰ বা এতিয়াৰ BTRৰ এটা সদায় উত্তপ্ত প্ৰশ্ন, সেইটো হ'ল BTADত বড়ো জনগোষ্ঠীক বাদ দি এই যিটো অনাবড়ো বুলি কয়, আমি অনাবড়ো শব্দটো ক'বই নিবিচাৰোঁ কিন্তু তথাপিও সাধাৰণ মানুহে বুজিবৰ কাৰণে কৈছোঁ, অনাবড়ো বুলি এক বৃহৎ পৰিমাণৰ লোক আছে, বৃহৎ সংখ্যক লোক আছে। এতিয়া তেওঁলোকৰ যিবোৰ দাবী দাবা, যিবোৰ সমস্যা, আজি ধৰক BTCত ইমান দিনে হাগ্ৰামৰ মহিলাৰ শাসনকাল চলিলে, প্ৰায় 15 বছৰ হৈ গ'ল বা তেনেকুৱা লেভেলত, এতিয়া ইমান দিনে তেওঁলোকৰ দাবীখিনিক লৈ কোনোদিন গুৰুত্ব দিয়া হোৱা নাছিল বুলি এই মানুহখিনিৰ এটা ক্ষোভ আছে সদায়। আৰু নিৰ্বাচনৰ আগত তথাপি কিবা অলপ যদিও কোৱা হয়, নিৰ্বাচনৰ পিছত সেই মানুহখিনিক সদায় পিঠি দিয়া হয়। এইটো আমাৰ ক্ৰছক্ৰাইন চাই থকা বিভিন্নসকলৰো এইটো এটা ধাৰণা, আৰু এই কথাটোক লৈ স্পষ্ট কৰিব লাগে। অহাকালি UPPLয়ে সেই একেধৰণৰ ৰাজনীতি কৰিব নেকি, আপোনালোকে কি ভাবিছে এই কথাটোক লৈ? চাওক, যোৱা 5 বছৰ যেতিয়া BTC শাসন হ'ল, তেতিয়াও মানুহবিলাকৰ ওপৰত মানুহ ৰাইজৰ এটা প্ৰশ্ন আছিলে কি এই শাসনটোনো কি। 10 বছৰ শাসন কৰিলে তেতিয়াও প্ৰশ্ন আছিলে যে এই শাসনটোনো কি, এই যন্ত্ৰটোনো কি। 15 বছৰৰ পিছতো সেইটো এটা মানে এটা কুৱেশ্যন হ'ল কি এই যন্ত্ৰটো, শাসন যন্ত্ৰটো কি, এইটো ব্যৱস্থাটো কি এইটো। এতিয়া 17 বছৰ হৈ গ'ল, ইলেকশ্যন হ'ল, এতিয়া এই প্ৰশ্নটো আহিছে। কিন্তু ইলেকশ্যনৰ আগতে এই প্ৰশ্নটো চলি আছিলে, যাৰ কাৰণে বড়ো আৰু অবড়ো দুটা বিভক্ত হৈ পেলাই এটা ৰাজনৈতিক এটা পৰিৱেশ সৃষ্টি হৈছে, যিটো নেকি সামাজিকলৈকে এইটো মানে এটা ইম্পেক্ট আহিছে। তো এতিয়া কথাটো হৈছে কি যে বড়ো অবড়ো বা বড়োসকলে নান বড়োসকলক যিটো এক্সপ্লয়ট কৰিছে, এই কথাখিনি আমি অলপ ডিপলি এইটো চাব লাগিব। কাৰণ এই কথাটো আপুনি এটা এখন বড়ো গাঁৱে আনখন বড়ো গাঁৱক কিবা এটা কৰিছে বুলি অহা নাই। এজন বড়ো ব্যক্তিয়ে আনজন নান বড়ো ব্যক্তিক, কোনোবা অসমীয়াক মুছলমানক কিবা কৰিছে বুলি অহা নাই। এইটো শাসন যন্ত্ৰৰ লগত ৰিলেটেড আছে।
বিটিসি প্রশাসনের লগত জড়িত আছে মানে আপনি ভাবে সমস্যাটো এডমিনিস্ট্রেটিভ এডমিনিস্ট্রেটিভ ধরনে ইয়াক মোকাবিলা কৰিব পৰা যাব দ্যাট রিলেটেড টু হইছে কি আপনি সক প্রথম প্রশ্নটো হল ভূমির প্রশ্ন হয় কি আমি মাটি বাড়ির অধিকার পোৱা নাই কটিকে অধিকারটো কোনে দিয়ে এজন বড় মানুহটো নে দিয়ে হয় অসমীয়া মানুহটো নে দিয়ে শাসন যন্ত্রটোহে দিয়ে নহয় তেতিয়াহলে কথাটোৰ মাজতে সুধিছো এতিয়া ধৰক বিটিএডিত ভূমির অধিকারক লৈ অনাবৰৰ যি শঙ্কা বা যি ভয় ইমান দিনলৈকে এতিয়া আপুনি কৈছে যে এইটো এডমিনিষ্ট্ৰেটিভভাৱে দিয়া হয় চৰকাৰীভাৱে দিয়া হয় কিন্তু আপোনালোকে অহাকালি তাৰিখত শাসনলৈ আহিলে এই ক্ষেত্ৰত স্পষ্ট কথা কি ক'ব যে বিটিএডিত ভূমির অধিকাৰ অনাবৰৰ সকলৰ আপুনি যিটো একৰ্ড হৈছিলে সেই একৰ্ডৰ কোনো দফাত কোৱা হোৱা নাই কি ইমান এই মানুহটো থাকিব পাৰিব এই মানুহটো থাকিব পৰা নাই সেইটো এটা জাস্ট এটা এটা প্ৰপগেণ্ডা এটা ষ্টাৰ্ট কৰিছে কি ইয়াতে নাপাব বুলি পেলাই যিজন মানুহে তাত 200 বছৰ আছে 100 বছৰ আছে সেই মানুহৰ ভূমিকা অধিকাৰটো কেনেকৈ নাথাকিব তো ইয়াত এটা কনফিউজন ক্ৰিয়েট কৰি দিয়া হৈছে আৰু ইয়াত স্কোপটো আহিছে কি 6 চিডিল বাট বিটিএডিটো হ'ল এমেণ্ডেড 6 চিডিল আছিলে বিটিচিটো গতিকে এইখিনি কথা আজি বিটিচি চুক্তিটো অসমীয়াত অনুবাদ কৰি কেইজনেও চোৱা হৈছে বহুতে ইংলিছ টাৰ্মবিলাক নাজানিবও পাৰে সাধাৰণ মানুহে গতিকে সেই মানুহক যদি আপুনি যাই কয় যে ইয়াত বিটিচিত থকা মানে আপোনাক মাৰিব কাটিব এইখিনি কথাওতো মানুহ একচেপ্ট কৰি লৈছে হয় মাৰিব কাটিব এই সমস্যাটোৰ বা এই যিটো মানুহৰ মাজত ৰেটৰিক চলি আছে এই কথাটো আপোনালোকে হেক কৰিব বিচাৰে 100% বিচাৰোঁ আৰু ইয়াত মানে ভাৰতৰ ভিতৰত অসমৰ ভিতৰত বিটিআৰৰ ভিতৰত কোনো এজন ব্যক্তিয়ে মানে শংকা ভয় ইনচিকিউৰিটি এই থাকিব লাগে বুলি মই 1%ও নাভাবোঁ সবে মানে যেতিয়া সবে হেপি হ'ব লাগিব গতিকে আমাৰ এজেণ্ডাই আছে কি সব কমিউনিটি হেপি হ'ব লাগিব আৰু সেইটো আমি এটা ইনষ্টিটিউশ্যন আমি ষ্টাৰ্ট কৰিবলৈ গৈ আছোঁ কি বিটিআৰ ইনষ্টিটিউট অফ পলিচি ৰিচাৰ্চ বুলি আৰু তাত আমাৰ প্ৰথম কামটোৱে হ'ব আমি এটা ষ্টাডি কৰিম কি পিপুল আৰ হোৱাই নট পিপুল আৰ হেপি মানুহ একচুৱেলি মানুহবিলাক কিয় হেপি নহয় ভাৰত চৰকাৰৰ কাৰণে অসম চৰকাৰৰ কাৰণে বিটিআৰ চৰকাৰৰ কাৰণে না কমিউনিটি কনফ্লিক্ট এটা আছে আমাৰ কাৰণ ইটো ওলালেহে অহা 100 বছৰ আমি শান্তিত থাকিব পাৰিম তো সিটো কোনো বেলেগে কৰা নাই আমি কৰিব লাগে এইটো নিজে কৰিব লাগে নিজে কৰিব লাগে ঠিক আছে মই আপোনাৰ লগত বিটিএডিৰ লাষ্ট শাসনৰ সময়ছৰ কথা পাতিম আৰু কথা পাতিবলৈ গলে মূলত বিপিএফ বা হাগ্ৰামা মহিলাৰ কথাই আহিব তাৰ আগতে মই আৰু এটা কথা সুধি লৈছোঁ এটা হেহতিয়াকে ধৰক গোটেই ভাৰততে মই ভাৰতৰ লগতো ৰিলেট কৰি কথাটো কৈছোঁ গোটেই ভাৰততে বা বিভিন্ন স্থানত আপোনাৰ শাসনৰ লগত পাৱাৰৰ লগত ধৰ্মৰ সম্পৰ্ক এটা আহি পৰিছে আৰু আজিৰ তাৰিখত বিটিএডিও তাৰ পৰা বহুত দূৰ বাহিৰত নহয় তাতো বিভিন্ন ধৰণৰ এই ক্ষেত্ৰত যে ধৰ্মই বিভিন্ন ক্ষেত্ৰত ৰাজনৈতিক সেই কৰাৰ কথা কিছুমান আহি আছে এতিয়া আপুনি কি ভাবে এই কথাটো আৰু আইডিঅলজি আৰু ধৰ্ম হয় এই দুটাত কনফ্লিক্ট বহুত শ বছৰৰ পৰা বিশ্বত চলি আছে হয় গতিকে আমাৰ ধৰ্মক লৈ পেলাই আমি এনেদৰে এটা কনফ্লিক্ট আহিব লাগে বুলি মই নাভাবোঁ আৰু এইটো শাসন যন্ত্ৰৰ লগত কোনো কাৰণত ৰিলেটেড হ'ব নালাগে এইটো ক্ষেত্ৰত আপোনালোকৰ এইটো দলীয় মত আৰু আপোনাৰ ব্যক্তিগত নৰ মানে পলিটিকেল কাৰণ আমাৰ দেশত বিভিন্ন ধৰ্মাৱলম্বী লোক আছে সেইটো বাস্তৱ বিভিন্ন জাতি গোষ্ঠী ভাষা ভাষীৰ লোক আছে সেইটোও বাস্তৱ আৰু ইয়াৰ আধাৰতে দেশখন চলি আছে আজি স্বাধীনতাৰ 70 বছৰে গতিকে আজি যদি কিবা নতুনত্ব কথা চিন্তা কৰিছে তাত কিবা এটা আমাৰ ট্ৰেডিশ্যনেল কাষ্টমাৰী এই যিবিলাক চলি আছিলে যিটো নেকি আমাক ক্ষতি কৰা নাই সেইবিলাক ব্ৰেক কৰি পেলাই ধ্বংস কৰি পেলাই নতুন এটা সৃষ্টি কৰিব নালাগে যিটো এৰিয়া আমাক ক্ষতি কৰিছে সমাজক দেশক সেইবিলাক আমি অলপ পৰিৱৰ্তন কৰিব লাগে আদাৰৱাইজ যিটো নেকি কৰিবলৈ যাওঁতে মানুহৰ অশান্তি হয় সেইটো কৰিব ইনচিকিউৰ হয় এই কামবিলাক মূলতঃ আপুনি ক'ব খুজিছে যে বিটিএডি ভৱিষ্যতে এটা মানে শাসনৰ ফালৰ পৰা ছেকুলাৰ স্পেচ এটাই হ'ব আপুনি ছেকুলাৰ স্পেচ এটা হিচাপেই সেই কৰিব বিচাৰে মই এইবাৰ চিধা চিধিকে হাগ্ৰামা মহিলাৰ কথাত আহিছোঁ যে বিপিএফেটো আজি সুদীৰ্ঘকাল শাসন কৰিলে আৰু তেওঁলোকে মূলতঃ বড়ো জাতীয়তাবাদক লৈ শাসন কৰিলে ইমান দিনে বড়ো মানুহখিনিৰ মাজত বা তাত থকা অনাবৰ মাজত বড়ো জাতীয়তাবাদক লৈয়ে শাসন কৰিলে আৰু শেহতীয়াকে তেওঁলোকৰ যে দুৰ্নীতি হৈছে এই 15 বছৰ বা ইমানখিনি দিনত সেইখিনিক লৈ আপুনি সৰব হৈছে আপোনাৰ দল সৰব হৈছে কিন্তু এটা কথা এই যোৱা 15 বছৰ ধৰি তেওঁলোকে শাসন চলাই আছে আৰু দুৰ্নীতি 15 বছৰ ধৰিয়ে কৰি আছে এতিয়া কথাটো হ'ল আপুনি ইমান শেহতীয়াকে সৰব যে হ'ল আপুনি আপচুত থকা সময়ত ইমান সৰব নাছিলে আৰু সেইখিনি সময়ত আমি ভাবোঁ যদি আপচুত থকা সময়ত আপুনি খুব স্পেচিফিক হৈ এই কথাটোক লৈ মাত মাতি থাকিলেহেঁতেন এটা ছাত্ৰ সংগঠন হিচাপে এই কথাটোৱে চাগে বিটিএডিত আজিৰ তাৰিখত বহু পৰিৱৰ্তন আনিলেহেঁতেন আপুনি কি কয় এইটো অলপমান মই কাৰেকশ্যন কৰিব বিচাৰিছোঁ হয় মানে আমিয়ে প্ৰথম সৰব আছিলোঁ হয় আৰু কোনোবা যদি সৰব আছে সেইটো এপচুৱে আছিলে হয় আৰু সেইকাৰণে আপুনি দেখিব যোৱা 15 বছৰত হয়তো হাগ্ৰামা মহিলাৰে মোক এটাও ভাল কমেণ্ট কৰা নাই
যদি আপুনি পোন্ধৰ বছৰ ষ্টাডি কৰি চায় আৰু আজি যিসকল মানুহে কৰি আছে এইটোতো মানে যোৱা ছয় সাত বছৰৰ পৰা হয় আৰু ছেভেন এইট নাইন টেন হয় এইখিনি চাৰিটা বছৰ আমাৰ কাৰণে ব্লেক চেপ্টাৰ আছিলে কাৰণ সেই সময়ত ভাতৃঘাটী সংঘৰ্ষ হৈছে নিজৰ মাজত মাজা মাৰা মাৰি কৰি ডেৰশজন মানুহ মৰিছে সেই সময়ত বহুত মানুহে মাত মাতা নাই বহুত ইণ্টেলেকচুৱেলে বহুত সংগঠনে বহুত ইনষ্টিটিউচনে মাত মাতা নাই ইভেন আমাৰ যিসকলে ছিকিউৰিটি প্ৰভাইড কৰা দায়িত্বত আছিলে সেই এজেঞ্চিছবিলাকো ভাল কাম কৰা নাই তাত মই নাম ল'ব বিচৰা নাই আজি এনেদৰে এটা আননেচেচাৰিলি মানে এটা ছিটুৱেশ্যন মই বনাব বিচৰা নাই আদাৰৱাইজ এই সময়টোৱে মানে এনেদৰে মোক মুভমেণ্ট কৰাৰ অনুপ্ৰাণিত কৰিছিলে য'ত নেকি আমি হেল্পলেছ ফিল কৰিছিলোঁ আৰু তেতিয়াই 2009 চনত অস্ত্ৰ আৰু হিংসামুক্ত সমাজ লাগে বুলি প্ৰথম কেম্পেইন এপছুৱে কৰিছিলে সেইটো মানুহে ক'ব নিবিচাৰে হা তেতিয়া কিন্তু অসমৰ পৰাও কোনো মাত মাতা নাছিলে যেতিয়া আমি অসমত কোনোবা ডাঙৰ বিষয়া এজনক লগ কৰিব আহোঁ কোনোবা এজন ডাঙৰ ৰাজনীতিবিদক লগ কৰিব আহোঁ সাহিত্যিকত তেখেতসকলে আমাক অলপ নেগেটিভলিহে কৈছিলে কি আপোনালোকক বি টি চি দিয়া হ'ল অমুক দিয়া হ'ল তমুক দিয়া হ'ল এতিয়া শান্তিৰে খাওক এই কথাবিলাক মানে খুব মানে মোক হাৰ্ট কৰিছিলে কাৰণ কোনোবাই শাসনটো লৈ পেলাই যে অপব্যৱহাৰ কৰিছে আৰু এই সময়ত কংগ্ৰেছ বি পি এফৰ এলায়েন্স আছিলে তো তাত মানে যিটো পৰিস্থিতি মই দেখিবলৈ পাইছিলোঁ তো সেইটো মানে এতিয়াও আমাৰ কাৰণে খুব দুখিত এটা চেপ্টাৰ তো সেইকাৰণে আমি কৈছিলোঁ কি অস্ত্ৰ আৰু হিংসামুক্ত সমাজ লাগে তো এইটোৱে আহি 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 এতিয়া এটা আমাৰ একৰ্ড হ'ল য'ত নেকি আমি আণ্ডাৰগ্ৰাউণ্ডসকলৰ লগত একেলগে একৰ্ডত আহিলোঁ তো আমাক সুধিছে কিয় আহিল এপছুৱে আজিও প্ৰশ্ন কৰিছে আপুনি কিয় নকৰিলে এই কামটো হাগ্ৰামা মহিলাৰটো নকৰিলে কৰিম কৰিম বুলি এন ডি বিক তেখেতে মাতি লৈ যায় আজিয়ে দিল্লীত লৈ যায় কালিয়ে লৈ যায় তাৰপিছত দিল্লী চৰকাৰৰ পৰা পইচা বিচাৰে ইমান ফাণ্ড দিয়ক ইমান ফাণ্ড দিয়ক কিন্তু সমস্যাটো সমাধান নকৰে তো সেইকাৰণে আজি আমি বহুত বেয়া এটা অৱস্থাৰ পৰা আহিছোঁ আমি দেখিছোঁ আৰু সেই সময়ত ইভেন হিউমেন ৰাইট কমিশ্যনক মই আপীল কৰিছিলোঁ কি ইয়াত যিখিনি কিলিংছ হৈছে এইটো চেক কৰিব লাগে চাব লাগে এনকোৱাৰী কৰিব লাগে তাত একো নহ'ল গতিকে নট অনলি দুৰ্নীতি ইটছ এণ্ড এভৰি সকলো কুকৰ্মকে আমি অপোজ কৰি আহিছোঁ আজিও কৰিম আৰু আপুনি যদি আজি ভাবিছে কি মই ইউ পি পি এলৰ সভাপতি হোৱাৰ কাৰণে বেছি সৰব হৈছে আজি মই ইউ পি পি এলৰ সভাপতি নহ'লেও মই সৰবে হ'ম কাৰণ এনি কাইণ্ডছ অফ কিলিংছ ভায়লেঞ্চ এণ্টি ছ'চাইটি কাম কৰাটো আই ডোণ্ট ছাপৰ্ট ইট তেতিয়াহ'লে মই আৰু এটা কথা সোধোঁ এতিয়া ধৰক ইমান বছৰ যে আৰু এটা পলিটিকেল কথাই ইমান বছৰ হাগ্ৰামা মহিলাৰী আছিল কংগ্ৰেছৰ লগতো বি টি এ ডি শাসন কৰিলে বা অসমৰ শাসন ব্যৱস্থাত আছিল অসমৰ মন্ত্ৰীসভাত আছিল বিজেপিৰ লগতো আছে এতিয়া কথাটো হ'ল যেতিয়া কংগ্ৰেছৰ লগত আছে তেতিয়া বিজেপিয়ে হাগ্ৰামাক লৈ বৰ বিশেষ কমেণ্ট নকৰে হাগ্ৰামাৰ দুৰ্নীতিক লৈ বা সেইক লৈ আৰু এতিয়া বিজেপিৰ লগত হাগ্ৰামা মহিলাৰী শাসন চলাই আছে এতিয়াও কিন্তু কংগ্ৰেছে টাৰ্গেট কৰি নলয় কেতিয়াও আৰু তাৰ বিপৰীতে আপুনি কি কয় আপুনি কংগ্ৰেছ আৰু বিজেপিক এই ক্ষেত্ৰত দোষী কৰে নে নকৰে চাওক কংগ্ৰেছ আৰু বিজেপি বুলি নহয় মানে যোনে শাসনত শাসনত থকা তেখেতসকলকে মই দোষী কৰিম কাৰণ শাসন কৰা মানে আপুনি অনলি পলিটিকেল এলাইনমেণ্টটো কৰিব সেইটো নহ'ব হয় কিন্তু ইমান দিনৰ কাৰণে চলি আছে সেইটোৱে চলি এইটো আমি দেখিছোঁ আপুনি এতিয়া ধৰক হাগ্ৰামা মহিলাই মই কথাটো শেষ কৰি লৈছোঁ হাগ্ৰামা মহিলাৰী সম্পৰ্কে কৈছে যে শাসনত থকা সকলোকে আমি দোষী কৰিম কিন্তু হাগ্ৰামা মহিলাৰী সম্পৰ্কে যেনেকৈ আপুনি সৰব হৈছে কংগ্ৰেছ আৰু বিজেপি সম্পৰ্কে সৰব হোৱা নাই সেইটোৱেতো ক'ব বিচাৰিছোঁ মই কি পলিটিকেল কালচাৰটো ইণ্ডিয়াত কি হৈ আছে কিয় মানে ডাঙৰ ডাঙৰ অপৰাধীবিলাকে আজি পলাই সাৰি আছে ক্ৰিমিনেলবিলাক কেনেকৈ আপুনি পলাই সাৰি আছে কিয় মানে জাষ্টিছ পোৱা নাই নিৰ্ভয়া কাণ্ডত ইমান দিন জাষ্টিছত কিয় লাগিল তেনেকুৱা বহুত ঘটনা আছে ডাঙৰ ডাঙৰ জাষ্টিছত বহুত সময় লাগিল কিয় লাগিল কাৰণ যিটো পলিটিক্স চলি আছে ইয়াত এটা এলাইনমেণ্টৰ পলিটিক্স চলি আছে যে পাৱাৰটোত ৰাখিব কাৰণে নিজৰ হিত আছে হয় পাৱাৰটোত থাকিবৰ কাৰণে আপুনি যোনে আপোনাক মানে পাৱাৰত ৰাখিব পাৰে সেই মানুহটো এক এনি এক্সটেণ্ট তাত মাৰ্চি কৰা হ'ব চ' এনেকুৱাটো এটা বেয়া ট্ৰেণ্ড হয় গতিকে আমাৰ দেশখন আমি কেনেকৈ গঢ়িব বিচাৰিছোঁ ভুল এটা নীতি লৈ পেলাই গঢ়িব বিচাৰিছোঁ না এটা ভাল নীতি লৈ গঢ়িব বিচাৰিছোঁ আমি এটা ক্ৰাইমৰ মাজত থাকি এটা বেয়া এটা ভায়লেঞ্চৰ মাজত থাকি পেলাই তেনেকৈ এটা দুৰ্নীতি ভ্ৰষ্টাচাৰৰ পৰিৱেশত থাকি দেশ গঢ়িব বিচাৰিছোঁ না আমি এটা ভাল পৰিৱেশ যিখিনি ভুল হৈ গ'ল এইখিনি খুদৰণি কৰি এটা নতুন এটা দিশ লৈ পেলাই এটা ডাইৰেকশ্যন লৈ পেলাই আমি দেশ গঢ়িব বিচাৰিছোঁ তো সেইকাৰণে আমাৰ মোৰ প্ৰশ্নটো হৈছে যিসকলে ল' এণ্ড অৰ্ডাৰৰ দায়িত্বত আছে যিসকলে ক্ৰাইম কণ্ট্ৰল কৰাৰ দায়িত্ব আছে যিসকলে নাগৰিকক ছিকিউৰিটি দিয়াৰ দায়িত্বত আছে এই প্ৰত্যেকটো এজেঞ্চিয়ে এক্টিভ হৈ কাম কৰিব লাগে নিজৰ
কামখিনি কৰিব লাগে আৰু হাগ্ৰামাৰ মহিলাৰ শাসনকালত বিপিএফৰ শাসনকালত বহুত ধৰণৰ দুৰ্নীতি হল এতিয়া কৈ আছে আপুনি একেবাৰে স্পষ্টভাৱে কওক তথ্য প্ৰমাণ সহকাৰে অন্ততঃ তিনিটা দুৰ্নীতিৰ কথা কওক যাতে অন্ততঃ আমাৰ দৰ্শকো আশ্বস্ত হয় আৰু মানুহে ক'ব পাৰে একেবাৰে স্পষ্টভাৱে কওক আপুনি কি কেটা দুৰ্নীতিৰ কথা ক'ব এতিয়া আপোনাক মই মুখেৰে কৈতো খুব কনভিন্স কৰিব নোৱাৰিম না দৰ্শকক পাৰিম আপুনি মোৰ লগত যাব লাগিব ফিল্ডত হয় প্ৰত্যেকটো ডিপাৰ্টমেণ্টতে দুৰ্নীতি হৈছে হয় যদি আপুনি ৰাইজক দেখাব কাৰণে ৰেডিলি কিবা এটা লাগে তেনেহ'লে কেক ৰিপৰ্টটো দেখাই দিয়ক হয় সেই কেক ৰিপৰ্টতে লিখা আছে কি কোনোবা এজন ব্যক্তিৰ খেতি পথাৰত হাল মাৰি দিব লাগিছিলে 2012 সংঘৰ্ষত যিটো মাইনৰিটি আৰু বড়োৰ মাজত সংঘৰ্ষ হ'ল বহুত মানুহবিলাক খেতি কৰিব পৰা নাই তেতিয়া চৰকাৰে এটা ১০০ কোটি টকাৰ পেকেজ দিছিলে তাৰে ভিতৰত কৈছিলে কি মানুহবিলাকক ট্ৰেক্টৰৰ হাল মাৰি দিব লাগে হাল মাৰা ট্ৰেক্টৰৰ যিটো নাম্বাৰ সেইটো মানে কেক ৰিপৰ্টত ওলাইছে এইটো ইয়াম্মা মটৰচাইকেলৰ নাম্বাৰ হিৰো হণ্ডাৰ নাম্বাৰ আৰু বি টি চিৰ ছেক্ৰেটাৰী এজনৰো নাম্বাৰ আছে তাৰ ট্ৰেক্টৰৰ নাম্বাৰ বুলি দি দিছে আৰু পইচাটো ওলাই খাইছে তো সেইটো এটা উদাহৰণ টিংপাত কিনি দিয়া বুলি খাইছে কিন্তু সেই অঞ্চলত টিংপাতৰ একোৱেই নাই যিটো অঞ্চল মেনশ্যন কৰা আছে চ' কেক ৰিপৰ্টেদি যাওক এইটো স্পষ্ট শেহতীয়াভাৱে আমি এটা কৈছিলোঁ যিটো আমাৰ এইটো আছে মানে পি ডি এছ আছে পাব্লিক ডিষ্ট্ৰিবিউচন ছিষ্টেম ইয়াত যিবিলাক কোঅপাৰেটিভ ছচাইটি আছে আৰু যিটো ৰিটেইলাৰ আছে তেখেতসকলক যোৱা 30 মাহ ধৰি মানে যিটো কমিছন আৰু ট্ৰেন্সপৰ্টেশ্যনৰ পইচা পায় সেইটো দিয়া নাই মানে প্ৰায় 75 কৰোৰ ইফালৰ পৰা ৰিলিজ হৈ আহিছে কিন্তু ইফালৰ পৰা দিয়া নাই মানে বি টি এ ডিৰ প্ৰায় সকলোবিলাক ডিপাৰ্টমেণ্টতেই একদম ভয়ংকৰ লেভেলৰ দুৰ্নীতি চলি আছে ভয়ংকৰ লেভেলৰ দুৰ্নীতি হৈছে আৰু এইটো মই আহ্বান কৰিম যে যিহেতু বিজেপি চৰকাৰে কৈ আছে কি আমাৰ মোদী ডাঙৰীয়াই প্ৰাইম মিনিষ্টাৰে কৈছে না খাওঁগা না খানে ডুঙ্গা তেনেকুৱা হ'লে হয় ইনকুৱাৰি ইয়াৰ ওপৰত ইনকুৱাৰি হ'ব লাগে মানে হয় ঠিক আছে বাৰু আমি এটা বেলেগ কথালৈকে আহিছোঁ এতিয়া ধৰক অসমত গোষ্ঠী সংঘৰ্ষৰ ইতিহাস 85 চনেই নহয় কিন্তু 85 চনৰ অসম আন্দোলনৰ সময়খিনিৰ পিছৰ পৰা বিভিন্ন জাতীয় জনগোষ্ঠীগত পৰিচয়ৰ যিটো প্ৰৱণতা সেইটো বাঢ়ি আহিলে এইটো বিভিন্ন ক্ষেত্ৰত বিভিন্ন পক্ষৰ ভুলৰ কাৰণেই হওক বা সেইটো নিজৰ আত্মপৰিস্থিতিৰ কাৰণেই হওক সেইটো বাঢ়ি আহিলে আৰু সেইটো বাঢ়ি অহাৰ লগে লগে এতিয়া এটা জাতীয় প্ৰশ্ন চবৰে আহিছে নিজৰ জাতিটোক লৈ আৰু তাৰ লগত সমান ধৰণে এটা প্ৰব্লেম আহি আছে এইটো অসম ভূমিত থকা সকলো মানুহৰ কাৰণে সেইটো হ'ল অনুপ্ৰৱেশৰ সমস্যাটো এতিয়া আপুনি কিভাৱে বি টি এ ডিক বা বি টি আৰক অনুপ্ৰৱেশৰ সমস্যাটোৱে কি ধৰণে জড়িত কৰিছে আৰু এইটো ক্ষেত্ৰত আপোনালোকৰ স্থিতি কি হ'ব নাই সেইটো আপুনি মানে এটা ক্ষুদ্ৰ এটা এৰেঞ্জমেণ্টৰ লগত মানে এইটো কম্পেয়াৰ নকৰিব কাৰণ এইটো এটা নেশ্যনেল ক্ৰাইচিছ হয় হয় এতিয়া বিশ্বৰ বিভিন্ন দেশত অনুপ্ৰৱেশ হৈ আছে মাইগ্ৰেশ্যন হৈ আছে মানে আমেৰিকাতো হৈছে বহুত দেশতো হৈছে চ' এটা এটা দেশে নিজা নিজৰ নীতি লৈ পেলাই কাম কৰি আছে আজি ভাৰতবৰ্ষত সেই নীতিটো ৰাজনৈতিক স্বাৰ্থতে নীতিটো তৈয়াৰ হোৱা নাই কি এইটো নীতিটো ল'লে আমাৰ অমুকে বেয়া পাব এইটো নীতিটো ল'লে অমুকে বেয়া পাব তো এনেকুৱা কৰিবলৈ যাওঁতে আজিলৈকে সমস্যাটো সমাধান নহ'ল বৰঞ্চ সেইটো এটা বেয়া ফালে টাৰ্ণ ল'লে তো প্ৰথম কথা হৈছে কি ভাৰতৰ চাৰিসীমাৰ ভিতৰত যিসকল মানুহ এতিয়া আছে সেই মানুহখিনি আমাৰ নিজৰ নাগৰিক হয় নে নহয় সেইখিনি চিনাক্তকৰণ কৰা নকৰাটো ভাৰতৰ চৰকাৰৰ দায়িত্ব আৰু এইখিনি মানুহক ৰক্ষণাবেক্ষণাটো ভাৰত চৰকাৰৰ দায়িত্ব ইয়াত যদি কোনোবা অনুপ্ৰৱেশ আহিছে হওক বা আজিহে আছে আজি যিবিলাক কোৱা হৈছে এতিয়াতো এন আৰ চিত ওলাইছে ক'ৰবাত ওলাইছে সেইবিলাক ৰিপৰ্ট জল জল পটপটকৈ ৰাইজক এটা বাস্তৱ ছবি দি আছে গতিকে ইয়াৰ ওপৰত চৰকাৰৰ এটা পলিচি হ'ব লাগে মানে বেটাৰ লেট দেন নেভাৰ 70 বছৰ নকৰিলে এতিয়াতো কৰক আৰু এইটো এনেকুৱা কৰক যে ইয়াত যাতে মানৱতাটো কোনো কাৰণত জলাঞ্জলি নহয় মানৱতাটো লৈ পেলাই যাতে চিন্তা কৰে মই যেতিয়া এন আৰ চিৰ যিটো ছবি দেখিলোঁ এন আৰ চিৰ পিছত বহুত মানুহৰ যিটো মানে হৃদয় বিদাৰক যিটো চিটুৱেশ্যনবিলাক সেইবিলাকত বহুত আমিও মানে আঘাত পাইছোঁ গতিকে এইটো এটা পলিচিৰ অভাৱত এই কথাবিলাক হৈছে এইটো যি জাতি জনগোষ্ঠী যি ধৰ্মাৱলম্বী লোকে নহওক যে এটা হ'ল মানৱতাটো চাব লাগিব আন এটাটো আমাৰ দেশৰ যিটো সুৰক্ষা দেশখনৰ অৱস্থাটো আমি চাব লাগিব কাৰণ দেশটো আমি কেতিয়াও ইগনোৰ কৰিব নোৱাৰোঁ আজি আমি নিজৰ দেশত যিমান সুৰক্ষিত আমি বেলেগ দেশত যাই ইমান সুৰক্ষিত হ'ব নোৱাৰোঁ গতিকে দেশৰ যিটো কুৱেশ্যন নেশ্যনেল যিটো কুৱেশ্যন সেইটো প্ৰধান হিচাপে লৈ পেলাই বাকীখিনি সমস্যা সমাধান কৰাটো মই বিচাৰোঁ ঠিক আছে আমি এইটো প্ৰশ্নৰ পৰা এটা টেকনিকেল কথালৈকে আকৌ আহিছোঁ এতিয়া ধৰক যে সাম্প্ৰতিক কোনেও ভবা নাছিল কৰোণাক লৈ এনেধৰণৰ চিটুৱেশ্যন এটা হ'ব বা বি টি এ ডিৰ ইলেকশ্যন পিছুৱাই গৈছে এতিয়া অনি মানে ধৰিবই পৰা হোৱা নাই কেতিয়া হ'ব কি ধৰণে হ'ব
এতিয়া এইখিনি সময়ত বৰভূমিলৈকেও বহুত প্ৰবাসী মানে আমাৰ ইয়াৰ পৰা গৈ কাম কৰি থকা ল'ৰা ছোৱালী ঘূৰি আহিছে, বাহিৰত শিক্ষা গ্ৰহণ কৰি থকা বহুত ল'ৰা ছোৱালী ঘূৰি আহিছে। আজিৰ তাৰিখত আপোনালোকে কি ভাবে অনাগত সময়ত এইটোতো এটা ডাঙৰ সমস্যা হ'ব আমাৰ এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে বা আপোনালোকৰ দৰে যিখিনি মানুহ পলিটিকেলি আগভাগ লৈ আছে এই মানুহখিনিৰ কাৰণে, যে তেওঁলোকৰ শিক্ষা দীক্ষাৰ ক্ষেত্ৰত কি হ'ব, তেওঁলোকৰ যিখিনি কাম হেৰুৱাই ঘূৰি আহিছে তেওঁলোকক কামলৈ ঘূৰি যোৱাৰ নিশ্চয়তা দিব নোৱাৰালৈকে আমি ইয়াত কেনেকৈ কাম দিব পাৰিম, এই যেতিয়া কথাবিলাকক লৈ আপোনালোকে কি ভাবিছে ইউ পি পি এলে? চাওক, মানৱ সম্পদ বুলি ধৰা হয় হিউমেন মানে ৰিচোৰ্চ হয় আৰু মেইন পাৱাৰ হয়। চ' মানুহে কেতিয়াও সমস্যা নহয় হয়। হ্যাঁ, আমি বহুত সময়ত ভাবোঁ কি আমাৰ জনসাধারণ ইমান বেছি হল, জনসংখ্যা ইমান বেছি হল, সেইটোৱে আমাৰ কাৰণে বহুত ডাঙৰ এটা প্ৰব্লেম। আজি বহুত কান্ট্ৰিয়ে এইটো মেনেজ কৰিছে, চ' আমাৰ ইয়াতো এইটো মেনেজ কৰিব লাগে আৰু মই বিশ্বাস কৰোঁ কি মেনেজ হৈ যাব। কিন্তু চাওক, যিবিলাক ডিপাৰ্টমেণ্ট হিউমেন ৰিচোৰ্চ মানে যিটো ডিপাৰ্টমেণ্ট আছে সেই ডিপাৰ্টমেণ্টবিলাক মানে খুব ভালমতে কাম কৰা নাই। এটা হ'ল আমাৰ অসমত চাওক ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট হয়, যিটো ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট সবচে ওপৰত থাকিব লাগিছিলে, কাৰণ ছ'চাইটিক লৈতো পলিটিক্স হয়। কিন্তু ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ কিবা মৰ্যাদা আছে বুলি ভাবেনে? হয়, সবচে মানে একদম ইগনোর করা একটা ডিপার্টমেন্ট হিসাবে এটা ধরা হয়। সোশ্যাল ওয়েলফেয়ার ডিপার্টমেন্টে আমার আইসিডিএস টু চাই থাকে, যত অঙ্গনবাদী বলে কোয়া হয়, তার লড়া ছোয়ালী প্রথম মানে শিক্ষার লগত ইন্ট্রোডিউস করা হয়, তো সেটা চাই আছে, বেলেগ বেলেগ আসনি চাই আছে। তো তাতে একটা পিকচার দেখা পাই কি আমার দেশত আমার রাজ্যত মানুষবিলাকক মানব সম্পদ বলে ধরা নহয়। এতিয়া এটা এইকেইদিন করোনা হওয়াত গভর্নমেন্টর যিখিনি মন্ত্রী বা বিষয়াবিলাক যেনেকা দৌড়ি ফুরিছে, ইয়াতহে লাগিছে কি আমার অসম এতিয়া বহুত সিরিয়াস হয়েছে, আমার দেশবিলাক এতিয়া সিরিয়াস হয়েছে, আগতে ইমান লাগা নাছিলে। এনিওয়ে, যি সকলে সিরিয়াসলি লাগে আছে মই ধন্যবাদ জনাইছো। এতিয়া কথাটো হৈছে কি আপুনি দুটা প্রশ্ন, এটা হল শিক্ষা দীক্ষা কি হব, আনটো হল মানুহখিনির ভবিষ্যৎ কি হব। এটা নীতির প্রয়োজন বলে ভাবো, কারণ যিটো শিক্ষা আমি এতিয়া দি আছো আর্টস কমার্স সায়েন্স, সায়েন্সক বাদ দি বা কমার্সক বাদ দি বা আর্টসকৰ মানে মই বাদ দি মানে মই কি কৈছোঁ কি সায়েন্সত যিটো সংস্থাপন আছে বা বিভিন্ন সেক্টৰত যিটো পায়, এতিয়া আৰ্টছত মানে যিখিনি পঢ়ি আছে মেক্সিমাম মানে আনএমপ্লয়েড হৈ আছে আৰ্টছত পঢ়াখিনি। গতিকে এনেকুৱা সময়ত যিবিলাক কাৰিকুলাম বা যিবিলাক কোৰ্চ আমাৰ ল'ৰা ছোৱালী সংস্থাপন দিব, তেনেকুৱা কাৰিকুলামবিলাকহে ডেভেলপ কৰিব লাগে কোৰ্চবিলাক। গতিকে মই বৰ্তমান যিটো এডুকেশ্যন চলি আছে সেই এডুকেশ্যনৰ যিটো কোৰ্চ বা এইটো কাৰিকুলাম সেইটোৰ লগত মই ইমান কনভিন্স নহয় মানে, যদি ই আমাক সংস্থাপনে দিব নোৱাৰে মানে আপুনি ভাবে বা ইপিএলে ভাবে যে এইটো এটা সম্পূৰ্ণৰূপে ভকেচনেল বেছ কাম এটা কৰিব লাগিব আৰু গোটেই বস্তুটো চেঞ্জ কৰিব লাগিব। ভকেচনেল স্পেচিফিক ভকেচনেল নহয় বাট চাব লাগিব কি মাৰ্কেট কি আছে দুনিয়াত, যিটো বস্তুৰ ডিমাণ্ড আছে সেইটো বিষয়ত আমাৰ দেশত কি মাৰ্কেট আছে, ক'ত প্ৰয়োজন আছে সংস্থাপনৰ, বিদেশত কি আছে, আমাৰ লোকেলত কি আছে, ইয়াৰ ওপৰত পলিচিটো হ'ব লাগে আৰু তাৎক্ষণিকভাৱে হ'ব লাগে। যিটো মানে আমাৰ কাৰণে এটা সমস্যাৰ সৃষ্টি কৰিছে, 12% ষ্টুডেণ্টহে হায়াৰ এডুকেশ্যন ল'ব পাৰে, নিশ্চয় সাম 7-8% টেকনিকেল এডুকেশ্যন ল'ব পাৰে, মেক্সিমাম 10% হ'ব যোনে ডক্টৰ ইঞ্জিনিয়াৰ কিবা কিবি হ'ব, তো সেইখিনিৰ সংস্থাপন আহি যাব। তো বাকিখিনি কি হ'ব, প্ৰফেচাৰ হ'ব পাৰিব, কেৰাণী হ'ব পাৰিব, আৰু কেৰাণী প্ৰফেচাৰ চাকৰি কিমান ওলাব, গতিকে ইমিডিয়েটলি এইটো এটা শ্বিফ্ট কৰিব লাগে আৰু আমাৰ এডুকেশ্যনটো মানে কমপ্লিটলি এটা বেলেগ এটা ডাইৰেকশ্যন ল'ব লাগে য'ত নেকি আমি মেক্সিমাম ল'ৰা ছোৱালীক সংস্থাপন দিব পাৰোঁ, নিশ্চয় এইটো এডুকেশ্যনটো। আৰু তাত আমি খুব ৰিজিড হ'ব নালাগে কি আমি এইটোৱে কৰিব লাগিছিলে, এইটো নহ'লে নহ'ব, এইটো নহ'লে নহ'ব, ফ্লেক্সিবল কনজাৰ্ভেটিভ ৱেত যাব নালাগে, মাৰ্কেটটো কি হৈ আছে ট্ৰেণ্ডটো সেইটো চাব লাগে মানে। ছেকেণ্ড কথা হ'ল সংস্থাপন। এতিয়া মই ভাবোঁ অসমত আজি লাগে বুলি ক'লে 5-10 লাখ মানুহ সংস্থাপন দিব পাৰে, ক'ত এগ্ৰিকালচাৰ আৰু এলাইড, এগ্ৰিকালচাৰ আৰু এলাইড ছেক্টৰত আমি দিব পাৰোঁ। বাকী ছেক্টৰত আজি ক্ৰাফ্ট হওক হওক হেণ্ডলুমৰ হওক এই ছেক্টৰতো বহুত আপুনি দিব পাৰে, ফুড প্ৰচেচিঙত বহুত দিব পাৰে, বেলেগ বেলেগ ছেক্টৰ আছে তাত দিব পাৰে যদি গভৰ্ণমেণ্ট ছাৰ্ভিচো আমাৰ নাই। হয়, এতিয়া কথাটো আপোনাৰ কথাখিনি বুজি পাইছোঁ, তাৰ লগত এটা কথা মই আপোনাক সোধোঁ, মই কথাটো সম্পৰ্কে ইমান ক্লিয়াৰো নহয়, বিটিএডিত বৰ্তমান কল্ড ষ্টৰেজ কিমান আছে? কল্ড ষ্টৰেজ আমাৰ তাত 3টামান আছে, এক্টিভ হৈ আছে, কল্ড ষ্টৰেজবিলাক বহুত জেগাত এক্টিভ হৈ থকা নাই। হয়, গতিকে যদি সেইটো পৰ্যায়ে আমি পাৰ হ'ব পৰা নাই, আমি এতিয়া ফুড প্ৰচেচিং বা বেলেগ কথা ক'লে কি হ'ব? নহয় নহয়, মই সেইটো এই কাৰণত কৈছোঁ কি মই এটা জাষ্ট এটা মানে কি পইণ্টটোহে কৈছোঁ মই। হয়, আপোনাৰ এটা হ'ল প্ৰডাক্ট প্ৰচেচিং, হয় মাৰ্কেটিং, হয় গোটেই 3টা লিংক হ'ব লাগিব। হয়, প্ৰডাক্ট প্ৰচেছ মাৰ্কেটিং,
প্ৰডাক্ট আমি কি কৰিম ইয়াৰ ওপৰত আপোনাৰ কমপ্লিটলি প্ল্যানিংটো হ'ব লাগিব কি কি প্ৰডাক্ট কমি আমি ধান খেতি কৰিম মাছ মাংস কণী কি কৰিম স্পাইচ কৰিম কি আমাক লাগে আমাক হালদি লাগে আদা লাগে কি লাগে সেইটো প্ল্যানিংটো হ'ব লাগিব সেকেণ্ড প্ৰচেছিং কোনটো আমাৰ লোকেল কনজামশ্যনত কিমান লাগে ধৰি লওক লোকেল কনজামশ্যনৰ কাৰণেও কণী বাহিৰৰ আহি আছে বহুত বস্তু বাহিৰৰ আহি আছে গতিকে এই বাহিৰৰ যিখিনি আহিছে তাৎক্ষণিকভাৱে সেইখিনি প্ৰডাক্ট কৰাৰ মানুহটো আমি তৈয়াৰ কৰিব পাৰোঁ মানুহ কি লাগে চলিবৰ কাৰণে অলপ টকা পইচা লাগে খাবৰ কাৰণে আৰু আমাৰ এতিয়া কি হৈছে ল'ৰা ছোৱালীক স্কুলত যোৱাৰ লগে লগে মাক দেউতাকৰ পৰা আদি কৰি চবে কয় যে বপা ভালকৈ পঢ়া নহ'লে চাকৰি নাপাবা যোৱা 30-40 বছৰৰ পৰা আমাৰ ল'ৰা ছোৱালী অকল চাকৰিৰ কাৰণে তৈয়াৰ কৰিছে চাকৰিটো যিয়ে নহওক পিয়ন চকীদাৰ যিয়ে নহওক মানে লাখ টকা দি হ'লেও চাকৰিটো লোৱা বাছ তাৰমানে কৰ্মমুখীৰ পৰা কমপ্লিটলি আমি মাইণ্ডছেটটোকে ডাইভাৰ্ট কৰি দিওঁ পঢ়া নহ'লে কাম কৰি খাব লাগিব মই বহুত মুখৰ পৰা এনেকুৱা কথা শুনিছোঁ তুমি ভালকৈ পঢ়া নহ'লে কাম কৰি খাব লাগিব মানে পঢ়িলে কাম কৰিব নালাগে সেইকাৰণে বহুত চাকৰিয়ালক চাক কাম নকৰে ডিউটিত যায় না নাযায় কোনো গবই নোৱাৰে তো এতিয়া এই যে ট্ৰেণ্ড সেই ট্ৰেণ্ডটো কমপ্লিটলি চেঞ্জ কৰিব লাগিব গতিকে বাহিৰত যিখিনি ল'ৰা ছোৱালী আছে 4,00,000-5,00,000 সেইখিনি ৰিটাৰ্ণ আহিব অসমতো বহুত ড্ৰপ আউট অলৰেডি আছে তো সেইখিনিক লৈ পেলাই আমাৰ অসম চৰকাৰক শেহতীয়াভাৱে মই দেখিছোঁ 25 না কি ইকনমিক্সক লৈ পেলাই কথা পাতিছে কিবা কৰিছে তো সেইটো কথা পতা লেভেলতে নাথাকি পেলাই এইটো প্ৰেক্টিকেলি যাব লাগে হয় নহয় এতিয়া ধৰক এই কথাবিলাক আমি কথাবিলাক সেইলৈকে নিব খুজিছোঁ এতিয়া এই কথাবিলাক ধৰক আপোনালোকৰ প্লেন আছে হা বা আপোনালোকৰ আপোনাৰ এটা গাইড মেপ এটা আছে আপুনি গাইড মেপ এটা বনাই লৈছে গাইডলাইন এটা বনাই লৈছে যে এই ধৰণে হ'ব লাগিব কিন্তু এতিয়া ধৰক বিটিআৰত থাকি তাত এই কথাখিনি যেতিয়ালৈকে ষ্টেট গভৰ্ণমেণ্ট এটা লেভেলত কথাখিনিক লৈ ফ্লেক্সিবল নহয় তেওঁলোকে যদি গোটেই অসমক লৈ গোটেই কথাবিলাক অলপ বেলেগ ধৰণে নাভাবে আপোনালোকে কিমানখিনি স্পেচ পাব বুলি আশা কৰে তাত কাম কৰিবলৈকে চাওক স্পেচটো দুই ধৰণে হয় এটা হ'ল আমাক কাম কৰাৰ কাৰণে কোনো বাধা দিয়া নাই হয় মই যদি এটা মুৰ্গী ফাৰ্ম কৰোঁ হয় মোক পইচা লাগিব হয় মোৰ মাটি নিজৰ আছে হয় ন মোক অলপ টেকনিকেল ন' হাউটো লাগে মানে মোৰ অলপ স্কিল ট্ৰেইনিং লাগে হয় মই ল'ম বুলি ক'লে ট্ৰেইনিংটো মই য'তে পতে ল'ব পাৰোঁ নিশ্চয় হা মই চাহ দোকান এটা দিম বুলি ক'লে মোক ধৰি লওক 50,000 পৰা 1,00,000 টকা লাগে হয় হা এই 1,00,000 টকাটোৰ কাৰণে মই কাকো ৰখি থাকিব নালাগে কিবা এটা ৱে মই ওলাই ল'ম কিন্তু এই ৱে ওলাবৰ কাৰণে কনফিডেন্স বিল্ডিঙৰ কামটো হোৱা নাই আমাৰ এডুকেশ্যন ছিষ্টেমতো হোৱা নাই বাকী ছিষ্টেমতো হোৱা নাই আৰু পলিটিকেল ছিষ্টেমতো নাই হোৱা নাই তো সেইকাৰণে আমাৰ এতিয়া ইনষ্টিটিউশ্যনবিলাক যিবিলাক আছে এল পি স্কুল এম ই স্কুল হাই স্কুল ইয়াত আৰু বহুত কিবা কিবি লাগে য'ত নেকি মেট্ৰিক পাছ কৰা ল'ৰাজনে যাতে এই ইনোভেটিভ আৰু ক্ৰিয়েটিভ আইডিয়াটো ভাবিব পাৰে এটা কাম কৰিব পাৰে তো এইটো বস্তুটো লিংক আছে মানে ইটোৰ লগত লিংক আছে হয় তো সেইকাৰণে আজি বিটিএডিত বিটিআৰত মানে যিখিনি স্পেচ ষ্টেট গভৰ্ণমেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টে দিব সেইখিনি বেষ্ট ইউজ কৰি যদিও কাম কৰিলেহেঁতেন যোৱা 17 বছৰত বহুত কিবা কিবি হ'লহেঁতেন গতিকে যিহেতু হোৱা নাই এইটো মানে দোষী দি দোষ কৰি থকাটো লাভ নাই তাক মানে আমি মানে ক্ৰিটিচাইজ কৰিতো লাভ নাই সেইকাৰণে অলৰেডি আমি মানে ইয়ং চামবিলাক যিবিলাক এম এছ ডাব্লিউ কৰি আহিছে এম বি এ কৰি আহিছে আমাৰ যিখিনি বিটিআৰ অঞ্চলত আছে বিভিন্ন জাতি জনগোষ্ঠীৰ সেই ল'ৰা ছোৱালীবিলাকৰ লগত আমাৰ কনভাৰ্চেশ্যন চলি আছে ডিছকাশ্যন চলি আছে আৰু অলৰেডি আমি এটা প্লেনিং কৰিছোঁ বহুত শীঘ্ৰে মানে বিটিআৰ ইনষ্টিটিউট পলিচি ৰিচাৰ্চটো আমি আৰম্ভ কৰিম য'ত নেকি এই কথাবিলাক আমি আলোচনা কৰিম কি মানুহবিলাক কিয় হেপী নহয় কি কি কাৰণত সংস্থাপনবিলাক কিয় হোৱা নাই ডেভেলপমেণ্টটো কিয় হোৱা নাই আৰু গভৰ্ণমেণ্টৰ পলিচিটোনো কি লৈছিলে যোৱা 17 বছৰে আপোনাক এটা কথা ক'ম মই সময় কম যদিও মানে যোৱা 17 বছৰত আপোনালোকে কেতিয়াবা যায় বি টি চি কাউঞ্চিলত চাওক মানে কাউঞ্চিলটো বছৰত এবাৰ বা দুবাৰ বহে আমাৰ তাত 40টা ডিপাৰ্টমেণ্ট আছে 1 ঘণ্টা বা 2 ঘণ্টাৰ কাৰণে বহে কাউঞ্চিল বহে 2 ঘণ্টাৰ কাৰণে ধৰি ল'লোঁ কামৰ কাম একোৱে হোৱা নাই মানে 2 ঘণ্টাত 40টা ডিপাৰ্টমেণ্টৰ কথা কেনেকৈ পাতিব ইভেন কম্পিউটাৰে নোৱাৰিব কম্পিউটাৰত যদি 40টা ডিপাৰ্টমেণ্টৰ ফাইল আপলোড কৰিব দিয়ে সিও হয়তো মানে 5 ঘণ্টা বিচাৰিব টাইম আমাৰ ইয়াত 1 ঘণ্টাত 40টা ডিপাৰ্টমেণ্টৰ ডিছকাশ্যন হয় শেষ হৈ যায় ঠিক আছে আমি আশা কৰিম হয়তো অহা সময়খিনিত আপোনালোকে এই কথাখিনি আৰু আজি বহুদিন ধৰি আপুনি ৰাজহুৱা জীৱনৰ লগত জড়িত ছাত্ৰ ৰাজনীতিৰ মাজৰ পৰা আহি আজি অসমৰ ৰাইজৰো আপুনি এখন পৰিচিত মুখ গতিকে এই কথাবিলাকক লৈ আপোনালোকে ভবা ধৰণে আৰু এইবিলাক আপোনালোকৰ যাতে ইলেকশ্যনৰ আগৰ কথাই নহওক ইলেকশ্যনৰ পিছতো কথাবিলাক এইধৰণে চলি থাকক সেইটো আমি আশা কৰিম তাৰ লগত মই এতিয়া ৰাজনৈতিক কথাটো বাদ দি উঠি এটা সম্পূৰ্ণ থিয়ৰিটিকেল কথা সুধিব খুজিছোঁ আমি আলোচনা অলপ পিছত শেষ কৰিম আমাৰো সময়ৰ কথা আছে তাৰ আগতে মই এটা কথা সুধিব খুজিছোঁ আপোনাক এতিয়া ধৰক
বিটিএডির বা বিটিআরৰ আপোনাৰ যে দাবী আজিৰ তাৰিখত এটো আসলে মূলত বড়ো জাতীয়তাবাদী দাবী এটা বড়ো জাতীয়তাবাদৰ এটা মূল দাবী আৰু এতিয়া বিটিএডির উন্নতিৰ কথা কলে মানুহে কয় যে উন্নয়ন আৰু প্ৰগতিৰ কথা কয় বিকাশৰ কথা কয় এতিয়া মোক এই কথাটো আপুনি কেনেকৈ বুজে কওক যে উন্নয়ন আৰু প্ৰগতি হলেই উন্নয়ন আৰু বিকাশ হলেই কিছু ফেক্টৰী কিছু হেই হলেই যে বড়ো জাতীয়তাবাদটোৱে ইয়াক কি ধৰণে সহায় কৰিব বা বড়ো জাতীয়তাবাদক এই উন্নতি কি ধৰণে সহায় কৰিব চাওক যিটো জাতীয়তাবাদ বুলি কৈছে হয় সেইটো জাতীয়তাবাদটো এটা সংমিশ্ৰণ হয় আমাৰ ভাষা সংস্কৃতি ৰীতি নীতি আইডেণ্টিটি সব লৈ পেলাই আমাৰ সংমিশ্ৰণ সেইটো জাতীয়তাবাদী বুলি আমি কৰি ল'ম হয় ভাৰতীয় জাতীয়তাবাদী বুলি কৰিলৈ আমি যিটো বুজি পাওঁ হয় অসমীয়া জাতীয়তাবাদ বুলি ক'লে যিটো বুজি একেই মানে বড়ো জাতীয়তাবাদ সো জাতীয়তাবাদটো জীয়াই ৰাখিবৰ কাৰণে তেনেকুৱা সংগ্ৰাম আলোচনা বিলোচনা কাম কাজ সেইবিলাক চলি থাকে এইটো কোনো ফিনিচিং নাই আজি এটা উন্নত জনগোষ্ঠী হলেও জাতি হলেও তাৰো কাম চলি আছে হয়তো বিশ্বৰ মই ক'তো কাণ্ট্ৰিত যোৱা নাই প্ৰথম যিটো ষ্টেজৰ যিটো মানে কাণ্ট্ৰি আৰু ইহঁতৰ নাগৰিক হয় সেইসকলেও হয়তো নিজৰ জাতীয়তাবাদটো বাছৰ কাৰণে এতিয়াও কাম কৰি আছে গতিকে সেইটো মানে আপুনি খুব কনফাইন কৰি পেলাই স্পেচিফিকেলি কথা পাতিব নোৱাৰিব সেইটো এটা ডাঙৰ ছাবজেক্ট হয় গতিকে মই এইটো অলপ আগতে এটা প্ৰশ্নত এইটো কৈছিলোঁ কি এস্পিৰেশ্যনৰ ওপৰত ডিপেণ্ড কৰিব কিছুমান জনগোষ্ঠীত ধৰি লওক এস্পিৰেশ্যনে নাই তাৰ কাৰণে চব কুচ অ'কে এইটো হোৱা নাই এইটো হৈছে এইটো হোৱা নাই এইটো এতিয়া অসমত মানে ৰেডিঅ' চেণ্টাৰ টিভি চেণ্টাৰ লাগে বুলি কোনো দাবী থাকিব নালাগে কাৰণ ইয়াত আপোনালোকৰ নিচিনা বহুত চেনেল হৈ গ'ল ই চব অসমীয়াতে চলি আছে বড়োসকলৰ এই দাবীটো হয়তো থাকিব কাৰণ বড়োবিলাকৰ এনেকুৱা চেনেলেই নাই তো বিচাৰিছে কি আমাৰ ভাষাও টিভিত দেখা পাব লাগে তো এইটো বস্তুটো গতিকে এই কথাখিনি মই দুটা ভাগত কৈছিলোঁ এটা হ'ল চৰকাৰে কেনেকৈ এড্ৰেছ কৰিব এতিয়া বিটিআৰ চুক্তিত ইউনিভাৰ্চিটি দিলে কলেজ দিলে এইবিলাক কেতিয়া ইমপ্লিমেণ্ট কৰিব আৰু আনপিনেদি জাতীয়তাবাদৰ নামত যিখিনি কাম ভূপেন ব্ৰহ্মৰ নামত কিবা কমপ্লেক্স বনালে কালচাৰেল কমপ্লেক্স কিবা বনালে বড়ো ভাষাটো স্বীকৃতি দিলে এইবিলাক কাম কেনেকৈ কৰিব যদি সেইবিলাক কাম সময়মতে সঠিকভাৱে গভৰ্ণমেণ্টে কৰি দিয়ে তেনেহ'লে হয়তো হেপী হ'ব হেপী মিনছ দেৰ ইজ ন' মুভমেণ্ট এনাদাৰ মুভমেণ্ট হ'ব কনষ্ট্ৰাকশ্যন ক্ৰিয়েটিভ মুভমেণ্ট গতিকে মই এইটোকে ক'ব বিচাৰিছোঁ আমাৰ অসম চৰকাৰে বিশেষকৈ মই অসম চৰকাৰক ক'ব বিচাৰিছোঁ এতিয়া কি কমিউনিটিবিলাকৰ প্ৰব্লেমবিলাক চাবৰ কাৰণে এটা আৰু ডিপাৰ্টমেণ্ট থাকিব লাগে যদি ছ'চিয়েল ৱেলফেয়াৰমেণ্ট ডিপাৰ্টমেণ্টক দায়িত্ব দিয়ে ঠিকে ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট আছে কালচাৰেল ডিপাৰ্টমেণ্ট আছে কালচাৰেল ডিপাৰ্টমেণ্টে কালচাৰটো চাই ছ'চিয়েল ডিপাৰ্টমেণ্টে ছ'চিয়েল ৱেলফেয়াৰটো চাই কোনটো এটা ডিপাৰ্টমেণ্টত আপুনি দিব কি অসমত থকা 25-30 বা 100 জাতি জনগোষ্ঠীৰ কি কি ভাষা সংস্কৃতি জাতীয় সমস্যা আছে সেইটো চোৱা চিতা কৰাৰ কাৰণে আৰু এটা ডিপাৰ্টমেণ্ট ক্ৰিয়েট কৰিব লাগে বিকজ দে আৰ নট হেপী দে আৰ নট হেপী আপুনি ইয়াৰ কাৰণে বছৰত 500 কোটি 100 কোটি টকা খৰচ কৰক প্ৰব্লেম নাই কিন্তু মানুহখিনি যদি হেপী নহয় তেতিয়াহ'লে আপুনি কি কৰিব ৰাস্তা দলংটোতো বনাই থাকিব আপুনি কোৱাৰ নিচিনা ডেভেলপমেণ্টটো এটা ডাইৰেকশ্যনত যাই থাকিব আজি আপুনি নকৰিলেও মই নকৰিলেও ভাৰত চৰকাৰে আহিও কৰিব বা কোনোবায়ো কৰিব আমাৰ অঞ্চল বুলি পেলাই তো আজি বিটিএডি অঞ্চলৰ সেইটো এটা ডাঙৰ বহুত ডাঙৰ এটা ইছ্যু হয় মই গাঁৱে গাঁৱে ঘূৰি পেলাই চালোঁ মানে ইমান ৰাস্তা পদূলি বেয়া বাক্সা ডিষ্ট্ৰিক্টত মই ঘূৰিলোঁ মানে ইমান ইৰোশ্যন খেতি পথাৰ লৈ গ'ল গাঁও লৈ গ'ল মন্দিৰ লৈ গ'ল সৰু সৰু নদীৰ ইৰোশ্যন সেইবিলাক বছৰে বছৰে প্ৰটেকশ্যন হোৱা নাই গতিকে ডেভেলপমেণ্টেল মানে কামতো বহুত কাম বাকী আছে আৰু তাৰ লগত এইখিনি কাম কিন্তু মই যিটো ভাবিছোঁ এই যিটো কাম আপুনি ক'লে সেই কামটোত কিন্তু ইমান ক্ৰিটিকেল নহয় যদি কৰিবলৈ মন আছে খালি এটা হৃদয় লাগিব মৰম লাগিব আৰু লিডাৰজনে অলপ সময় দিব লাগিব যে আমাৰ অসমতনো তিৱা জনগোষ্ঠী আছে তেখেতৰ কি সমস্যা আছে ৰাজপথ টায়াৰ জ্বলালেহে মাতিলে নহ'ব এনেই মাতক না এনেই মাতক আজি মাতক কালি মাতক ৰাভাক মাতক সৰু সৰু জনগোষ্ঠী আছে মদাহি আছে হাজং আছে ক্ষুদ্ৰ জনগোষ্ঠী মাতি পেলাই কথা পাতক ইমান ডাঙৰ এস্পিৰেশ্যন নাই আদিবাসীসকল আছে হয় কাৰোবাৰ ডাঙৰ আছে কোনোবা এছ টি বিচাৰিছে সেইটো মানে সাংবিধানিক ব্যৱস্থাৰ মাজেৰে যাব কিন্তু বহুত সৰু সৰু সমস্যা আছে এই সমস্যাবিলাক মাতি পেলাই সমাধান কৰি দিয়ক আপুনি মানে যোৱা 30 বছৰ আগৰ চিফ মিনিষ্টাৰো ছাইড হৈ আছিলে আজিৰ চিফ মিনিষ্টাৰো ছাইড হ'লে নহ'ব অলপ ভিতৰত সোমাই যাব লাগিব বুজি পাইছোঁ নহয় এতিয়া আমি কথাবোৰ প্ৰায় সামৰিবই লৈছোঁ এতিয়া শেষত আমি কেইটামান কথা সুধিব খুজিছোঁ একদম ৰেপিড ফায়াৰৰ লেখীয়াকৈ আপুনি ব্যাখ্যা কৰিব নালাগে পাৰিলে এটা বা দুটা শব্দ বা এটা বাক্যতে এই এনচাৰটো দিব
দুই তিনটা কথা আমি সুধিম। নাগরিকত্ব সংশোধনী আইনখন আপনি সমর্থন করে নে নকরে? দেশের ভালোর কারণে যা কাম করব, জাতি সমাজের কারণে ভাল করব, এটু মই সমর্থন করিম। দেশের কারণে জাতি সমাজের কারণে বেয়া কাম করলে মই কোনো কাম সমর্থন নকরো। ওকে, আপনি প্রশ্নটো সিধাকে অ্যান্সার নিদিলে, তথাপি বাৰু আৰু দ্বিতীয় প্রশ্নটো সুধিছো আপনার। বিজেপি আর কংগ্রেসক আপনি যদি 10 নম্বরের ভিতর নম্বর দিবলগা হয়, কোনটো দলক কিমান নম্বর দিব? মই এতিয়া কাকো নম্বর নিদিও। হয়, ঠিক আছে। আৰু এটা কথা সুধো, আপনার দৃষ্টিত এডিএফ সাম্প্রদায়িক দল হয় নে নহয়? মানে এটাও কোয়া টান, কিছুমান এক্টিভিটি যদি সীমার পার হয়ে যায় তো সাম্প্রদায়িক নিচিনা দেখা পায়। কিছুমান এক্টিভিটি যদি ডেমোক্রেটিক ডায়েরি থাকি করা হয় তো অলপ মানে সেকুলার বা তেনেকুয়া দেখা যায়। গতি মোর কারণে ব্যক্তিগতভাবেও মই কাকো ব্লেম করব নিবিচার। গতি কর্মহে ঠিক করব মই কি কিমান সাম্প্রদায়িক, কোনে কিমান সাম্প্রদায়িক, গতি এনেকা প্রশ্নবিলাক উত্তর দিয়াটো মোর কারণে অল্প কঠিন হব। ঠিক আছে, আপনি আরো একটা কথা সুদিছো মই, এটো বাৰু ইডিএফ আমার স্থানীয় দল এটা বা রাষ্ট্রীয় দল হলো, বিজেপি আর আরএসএসর যেটো হিন্দু রাষ্ট্র গঠনের যেটো লক্ষ্য, এটো আপনি সমর্থন করে নে নকরে? মই আপনি মানি লয় নে নলয় মই সোধা নাই, মই আপনি সমর্থন করে নে নকরে? সব এই এজেন্ডাটো মই খুব ভালকে না জানো। হয়, সঁচাকৈ বিজেপি আরএসএসে হিন্দু রাষ্ট্র গঠন করবলৈ গৈ আছে না দেশ করবলৈ গৈ আছে? বহুত সময়ত তেখেত সকলে কৈছে যে আমি ন্যাশনালিজিমটো লৈ পেলাই কাম করে আছো, কিন্তু বহুতে ব্যাখ্যা করেছে কি হিন্দু রাষ্ট্র গঠন করবলৈ গৈ আছে। তো ইয়ার উপর মই নিজেও কনফিউজন, মই আরএসএসর বহুত কিবা কিবি পড়া নাই এতিয়ালৈকে, আর বিজেপিটো এটা পার্টি হিসাবে দেখিবলৈ পাইছো। মানে বহুত সময়ত হিন্দুর কথা কয় কিন্তু মুসলমানের ক্ষেত্রতো বহুত মানে ইগনোর করা দেখবলে পাওয়া নাই। মহে কেতিয়াবা কনফিউজ হয়ে যাও, মানুষে মোক কয় যে বিজেপিটো মানে বহুত এনেকা হয় কিন্তু বিজেপির মানুষবিলাক যায় আর মুসলমানের লগত কাম করে আছে। তো এইবিলাক দেখা পালে মহে কনফিউজ হয়ে যাও। গতি এনেকা প্রশ্ন উত্তর দিয়াটো মোর কঠিন। আর আরএসএস যে কথা কৈছে, মই বহুত সময় মানে যাওয়া সময় নিজের জনগোষ্ঠীর কারণে সংগ্রাম করে আর সীমিত সময় কিবা এজুকেশন সেক্টরত বিভিন্ন কাম করে পেলায় মই খুব ব্যস্ত হয়ে আসলো। এতিয়াহে মই এপসুর পৰা ওলাই আর বেশি অধ্যয়ন করিম বলে ভাবিছিল। গতি মোর কারণে এইবিলাক প্রশ্নের উত্তর দিয়াটো অল্প সময় লাগিব। হয়, ঠিক আছে। আর দুটা প্রশ্ন সুদিম, তারপরে আমি শেষ করছো। এটা প্রশ্ন হল, আপনি ধর খুব ধুনিয়া অসমিয়া কয় আর খুব ধুনিয়া অসমিয়া লিখে, তার লগতে আপনি বড়ো খুব ভাল লিখে আপনার মাতৃভাষা হিসাবে, আপনি আপনার চকুত আপনি অসমৰ মেপখন বুললে কোনখন মেপ বুঝে? আজি তারিখত পলিটিক্যাল মেপ কোনখন বুলি ভাবে? সব অসমৰ মেপ বুলি কলিলে মই এতিয়াও হয় যেটো জিওগ্রাফিক্যাল মেপর কথা আপনি খুঁজে আছে, পলিটিক্যাল মেপ হয়, পলিটিক্যাল মেপর, জিও পলিটিক্যাল মেপর, কিন্তু মই এতিয়াও মানে সেই এটা কাল্পনিক মেপটোহে মোর ছবি দাহে। হয়, কারণ এই মেপখন কি সেইখন জানি মানে মোর লগত মই এতিয়াও নাগা সকলৰ লগত বহুত ভাল। হয়, মোর ফ্রেন্ডস আছে, মোর মানে খাসির লগত সব ভাল, সব ফ্রেন্ডস আছে, আর গোটেই সেভেন সিস্টার মানুষবিলাক লগত ভাল। অবশ্যই সিকিমর লগত ইমান বহুত বন্ধু নাই, তো বহুত কাম কাজ ইস্যু আন্দোলনবিলাকতো আমি অলপ সলপ জড়িত হবলৈ পাইছো, এজ এ ট্রাইবেল হিসাবে ট্রাইবেল মুভমেন্টতো বহুত পাইছো। গতি আজি মই হেতুকে ভাবো কি এইটো চিকেন নেক আছে আমার, ইয়ার ইফালে মানে অসমৰ এটা দায়িত্ব আছে কি সেইখিনির লগত একেলগে মিলি থকা। গতি জিওগ্রাফিক্যাল মেপটো বাড়ি যাব পারে, কমি যাব পারে, এটু এনি টাইম চেঞ্জ হব পারে। কাল্পনিক মেপ হেতু মই এনেকুৱা বিচাৰো কি গোটেই মানুহ মিলি থাকিব লাগে, মানে একদম বাউন্ডারিত ষ্টিক নাথাকি পেলাই, কারণ আমি বাউন্ডারিটো বেশি গুরুত্ব দিছো, কিন্তু ইয়ার বিয়ন্ড যে মোর মানুহ আছে সেইখিনির লগত মই সম্পর্কটো কমাই দিছো। তো সেইকাৰণে বহুত সময়ত মানে আজিলৈকে অসমৰ কিছুমান ইস্যু হয় যত মানে আমার ভাইবিলাকে মাত নিদিয়ে, আমি খুব শঙ্কিত হৈ গৈ আছো। সেই কারণে নবপ্রজন্মই যদি পারে মই তো হিতে বিচাৰিছো বুজাব লাগে, আর আমার আগর যিখিনি ইন্টেলেকচুয়ালস আছে বা সিনিয়র্স আছে তেখেত সকল এইবিলাকৰ ওপৰত চিন্তা চর্চা করব লাগে আর স্টার্ট করব লাগে। কিন্তু আমার সময়ত আমার দেশ আমার অঞ্চলটো অলপ ভালকে থাকক, সবে মিলিজুলি থাকক। এতিয়া আমার তো নর্থ ইষ্টত কারো বাউন্ডারিটো অসমৰ কারো লগত ভালে নহয়, কিন্তু ইহতে আমার নাইবার হয় আর এটা সময়ত আমি একেলগে আছি। গতি এই সমস্যাবিলাক আমার কারণে সমস্যা হয়ে থাকিব নালাগে। তো গতি প্রমোদ বৰডাঙৰীয়া, আমি ভাবো আপনি যি এই উদারতার কথা কৈছে
এই কথাই ভৱিষ্যতে অসমখনক আৰু আগবঢ়াই নিয়ক, আপোনাৰ ভৱিষ্যতেও সহজ হওক আৰু আপুনি বিচৰা ধৰণৰ হয়। তাৰ লগত একেবাৰে শেষ প্ৰশ্ন, এইবাৰ খালি কিন্তু মই এটা শব্দত উত্তৰ বিচাৰিম আপোনাৰ পৰা, হয় বা নহয় অসমৰ মুখ্যমন্ত্ৰী হ'বলৈ মন আছে? নাই। ঠিক আছে, প্ৰমোদ বৰ ডাঙৰীয়ালৈ ক্ৰছ কাৰেণ্টৰ ফালৰ পৰা আমি জনাইছোঁ তেওঁৰ আগন্তুক যি ৰাজনৈতিক কাৰ্যক্ৰম, আৰু তাৰ লগতে কেৱল বড়ো জনগোষ্ঠী নহয়, বৃহত্তৰ অসম, বৃহত্তৰ অসমবাসীৰ কাৰণে, আমাৰ উত্তৰ পূৰ্বাঞ্চলবাসীৰ কাৰণে তেওঁৰ মনত যি উদাৰ সপোন আছে, সেই সপোনবিলাক ফলিয়াওক, তেওঁ কাম কৰি যাওক দেশখনৰ কাৰণে, দহৰ কাৰণে, আৰু যাতে দুবছৰ পিছত, তিনি বছৰ পিছত আমি প্ৰমোদ বড়ো ডাঙৰীয়াক অভিযোগ কৰিব লগা নহওক। বিটিএডিক লৈ আপুনি যিখিনি কথা কৈছিলে সেই কামখিনি কিয় হোৱা নাই এতিয়ালৈকে? ধন্যবাদ জনাইছোঁ প্ৰমোদ বড়ো ডাঙৰীয়াক, আৰু একেলগে ধন্যবাদ জনাইছোঁ আমাৰ পাঠক দৰ্শকসকলক, ইমান সময় আমাৰ লগত প্ৰমোদ বড়ো ডাঙৰীয়াৰ সৈতে যি কথা বাৰ্তা অনুষ্ঠান, সেই অনুষ্ঠান চোৱাৰ কাৰণে ধন্যবাদ।